জুৰিয়াৰ এজন দিনৰাম বৰা নামৰ 85 বছৰীয়া বিশেষভাৱে সক্ষম ভাস্কৰ্য শিল্পী, যিজন শিল্পীৰ হাতৰ পৰশত প্ৰাণ পাই উঠে বিভিন্ন ধৰণৰ ভাস্কৰ্যই। 9 বছৰ বয়সৰ পৰাই শিল্প সাধনাত ব্ৰতী হৈ পৰে শিল্পীগৰাকী। এই মানুহগৰাকীৰ হাতৰ পৰশত প্ৰাণ পোৱা বিভিন্ন ধৰণৰ ভাস্কৰ্য আজিও সগৌৰৱেৰে জিলিকি আছে অসমৰ বিভিন্ন প্ৰান্তত। শিল্প সাধনাৰ জৰিয়তে পৰিয়াল পোহপাল দিয়া এইজনা শিল্পীয়ে কিন্তু আজিকোবতি লাভ কৰা নাই কোনো ধৰণৰ চৰকাৰী সা সুবিধা, আনকি শিল্পী পেঞ্চনৰ পৰাও বঞ্চিত এই শিল্পীগৰাকী। বয়স বঢ়াৰ লগে লগে ক্ৰমাৎ অসুস্থ হৈ পৰিছে শিল্পীগৰাকী। বৰ্তমান পৰিয়াল পোহপাল দিয়াৰ ক্ষেত্ৰত অপাৰক এই শিল্পীগৰাকী। সংবাদ মাধ্যমৰ আগত বিধায়ক তথা জনপ্ৰতিনিধিৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিলে ভাস্কৰ্য শিল্পীজনৰ পৰিয়াল তথা গাঁওবাসীয়ে। দিনাৰাম বৰা এজন স্বভাৱসিদ্ধ শিল্পী, যাক আমি স্বভাৱসিদ্ধ বুলি কওঁ, তেনেকুৱাগৰাকী শিল্পী। কোনো লোভ নাই, মোহ নাই। আমি যেতিয়া সৰু আমি জানিব পৰা বুজিব পৰা হৈছোঁ, তেতিয়াৰ পৰাই তেওঁ শিল্প চৰ্চা দেখি আহিছোঁ। বিভিন্ন ধুনীয়া ধুনীয়া ছবি আঁকে, মূৰ্তি বনায়, বিভিন্ন ৰং কৰে, আৰু তেওঁ ভাওনাৰ এজন ভাল খনিকৰ। অসমৰ বিভিন্ন ঠাইত গৈ তেওঁ আনকি ডিব্ৰুগড়, দুলীয়াজান এনেকুৱা ঠাইতো জুৰিয়াৰ শিল্পীসকলৰ লগত গৈ খনিকৰৰ কাম কৰিছে ভাওনাত। তেওঁ অতি অভাৱী আমি জানো, অতি অভাৱী, কিন্তু তেওঁ সৰু নহয়। কাৰো ওচৰত কিবা এটা খুজিবলৈ বা এনেকুৱা কৰিবলৈ তেওঁ বেয়া পায়, এজন স্বভাৱসিদ্ধ শিল্পী যিহেতু। গতিকে আমি এইবোৰ দেখি শুনিয়ে তেওঁক 1996 চনত জুৰিয়াতে এটি লাচিতৰ প্ৰতিমূৰ্তি নিৰ্মাণৰ কাম তেখেতক দিছিলোঁ, আৰু তেখেতে ধুনীয়াকৈ মূৰ্তিটো আমাক বনাই কৰি দিলে জুৰিয়া চাৰিআলিতে। সেইটো আজিও বিদ্যমান। প্ৰতি বছৰে আমি লাচিত দিৱস পাতোঁ ইয়াতে। ইয়াৰ 1 বছৰ আগত অৰ্থাৎ 1995 চনমানত কামপুৰত অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সদস্যসকলৰ প্ৰয়োজনত আমিয়ে যোগাযোগ কৰি দিছিলোঁ। তেওঁ এটি মূৰ্তি বনাই দিছিলে, আজিও কামপুৰত সেই মূৰ্তি বিৰাজমান হৈ আছে। কিন্তু অতি পৰিতাপৰ কথা, তেওঁ আমি বেঙাখুৰা বুলিয়ে মাতোঁ, জিভাখন অকণমান চুটি কথা কওঁতে ধৰি যায়। তেওঁৰ চকুৰো প্ৰব্লেম আছে, যথেষ্ট অসুবিধাত বৰ্তমান দিন কটাই আছে। অতি দুখীয়া হোৱাৰ বাবে তেওঁ উপযুক্ত চিকিৎসাও কৰিব পৰা নাই বুলি আমি গম পাইছোঁ ইতিমধ্যে। গতিকে আমি আশা ৰাখিম এনেকুৱা এজন শিল্পী, যিজন শিল্পীৰ হাতৰ চমকেৰে প্ৰাণ পাই উঠে শিল, কাঠ, সকলো মূৰ্তি প্ৰাণ পাই উঠে, এই শিল্পীজন যাতে কিছু হ'লেও আৰ্থিকভাৱে স্বচ্ছল হয়, চৰকাৰে যাতে তেখেতক অকণমান সুদৃষ্টি দিয়ে। আমি দেখি আছোঁ বহুত শিল্পীকতো চৰকাৰে পেঞ্চন টেঞ্চন দিছেই, আনকি এনেকুৱা বহু শিল্পীক পেঞ্চন দিছে যাৰ কথা আচলতে ক'বলৈও বেয়া লাগে আমাৰ। কিন্তু এনেকুৱা স্বভাৱজাত শিল্পীবোৰক কোনো ধৰণৰ অনুদানেৰে চুব নোৱাৰাটো আমি অতি দুখৰ কথা বুলি ভাবোঁ। গতিকে চৰকাৰে যাতে সোনকালে, অতি সোনকালে এনেকুৱা ধৰণৰ শিল্পীসকল, মই দিনাৰাম বৰা তেখেতৰ কথাই কোৱা নাই, এনেধৰণৰ যিসকল শিল্পী, তেওঁ বৰ্তমান চকুৰ অসুখত ভুগি আছে কৈছোঁৱেই, গতিকে চৰকাৰে অকণমান হ'লেও যদি ভাল চকুৰে চাই আৰ্থিক অনুদান কিবা এটা হ'লেও আগবঢ়ায়, আমি ভাবোঁ তেখেতক যথেষ্ট সকাহ দিয়া হ'ব, আৰু আমি তাকে চৰকাৰৰ ওচৰত আহ্বান জনাইছোঁ। জানিব পৰা মতে ভাস্কৰ্য শিল্পীগৰাকীয়ে স্থানীয় বিধায়কৰ ওচৰত গৈ কাকুতি মিনতি কৰিও কোনো ধৰণৰ সঁহাৰি নোপোৱাৰ অভিযোগ উত্থাপিত কৰিছে এইগৰাকী বিশেষভাৱে সক্ষম শিল্পীয়ে। স্থানীয় বিধায়কজনে কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ বাবে চৰকাৰে ঘোষণা কৰা শিল্পী পেঞ্চনৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে এইজন বিশেষভাৱে সক্ষম ভাস্কৰ্য শিল্পী। এই সম্পৰ্কত আপোনালোকে হয় চৰকাৰলৈ এটাই অনুৰোধ, তেওঁ যাতে এইটো বয়সত তেওঁ শাৰীৰিকভাৱে খুব অসুস্থ আৰু ঘৰত অকলশৰীয়া ল'ৰা নাই, মই অকলে চম্ভালোঁ, মা আছে, দেউতা, আৰু ইমান বয়সলৈকে মই চাই আছোঁ, মোৰ কষ্ট হয়। ময়ো তেনেকৈ কোনো চৰকাৰী কাম কাজ পোৱা নাই, লাগি আছোঁ, আৰু মোৰ ছোৱালী হিচাপে মোৰ বহুত কষ্ট হয়। গতিকে দেউতা ইফালে শাৰীৰিক প্ৰত্যেক বছৰে বেমাৰ থাকেই, ঘৰ ধৰাত মোৰ মানে যথেষ্টখিনি কষ্ট হয়, গতিকে কামো কৰিব নোৱাৰে তেতিয়া দেউতা এতিয়া। জুৰিয়াৰ পৰা তমিজুদ্দিনৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।